মই পুনৰবাৰ ছাত্ৰ-ছাত্ৰীসকলক অভিভাৱকসকলক অনুৰোধ জনাব বিচাৰিছো পৰীক্ষা অনুষ্ঠিত হ'ব CBSEৰ পৰীক্ষা অনুষ্ঠিত হ'ব আৰু আমাৰ সেকেন্ডৰী এডুকেশ্বন বৰ্ডৰ পৰীক্ষা অনুষ্ঠিত হ'ব দুইটাৰ মডেল টিজৰ ক্ষেত্ৰত সামঞ্জস্য থাকিব গতিকে ভৱিষ্যতে কোনো অসুবিধাৰ সৃষ্টি নহয় আৰু এই পৰীক্ষাৰ তাৰিখবিলাক প্ৰতিযোগিতামূলক পৰীক্ষা JEE বা NEET তাৰ লগত যাতে কোনো কনফ্লিক্ট নকৰে সেই কথাটোৰ প্ৰতিও চৰকাৰে দৃষ্টি নিক্ষেপ কৰিব এটা খুব সুন্দৰ সামঞ্জস্যতাৰে পৰীক্ষাখিনি অনুষ্ঠিত হ'ব আৰু পঢ়া শুনাত মনোনিবেশ কৰিবৰ কাৰণে অনুৰোধ জনাইছো পৰীক্ষা কেনেধৰণে দিব তাৰ কাৰণে মনোনিবেশ কৰিবৰ কাৰণে অনুষ্ঠিত অনুৰোধ জনাইছো মহোদয়ৰ আদেশক্ৰমে পৰীক্ষা নিয়ন্ত্ৰক হিচাপে আমি সদায় ছাত্ৰ-ছাত্ৰীসকলৰ পক্ষ থাকি আমি সদায় কাম কৰি আহিছো আৰু ভৱিষ্যতেও কাম কৰিম যি পৰ্যায়ে হওক আমাৰ কাৰণে আজিৰ তাৰিখত আমাৰ কাৰণে কোনো ধৰণৰ সমস্যা নাই যে যদি পৰীক্ষা অনুষ্ঠিতও কৰিব লাগে আৰু যদি অনুষ্ঠিত নহয়ো তেতিয়ানো কি ধৰণে আমি কাম কৰিম সেই বিষয়ে আমাৰ শিক্ষা সংসদ সম্পূৰ্ণৰূপে প্ৰস্তুত